এই মুহূর্তত এগৰাকী বিশেষ ব্যক্তি মোৰ হৈতে আছে, যিগৰাকী ব্যক্তি হৈছে তেওঁ ঘৰ হৈছে যোৰহাটত, আৰু তেখেত এগৰাকী পেছাত গাড়ী চালক, আৰু তেখেতৰ ইয়াত গুৱাহাটীত আহি ক্ৰিকেট খেল চাবলৈ তেওঁৰ হাতত টকা পইচা নাই, কিন্তু তেওঁক অন্য এগৰাকী বিশেষ ব্যক্তিয়ে তেওঁক সহায় কৰিছে, যাৰ বাবে ৰিয়ান পৰাগৰ খেল চাবৰ বাবে আহি গুৱাহাটীত উপস্থিত হ'ব পাৰিছে। তেওঁৰ পৰা পোনে পোনে সমগ্ৰ কথাখিনি জানিবলৈ চেষ্টা কৰিম। আপোনাৰ নামটো প্ৰথম জানিম। ৰূপম বাছফৰ। ৰূপম বাছফৰ, আপুনি ক'ত, ঘৰ ক'ত আপোনাৰ? মোৰ যোৰহাটত। যোৰহাটৰ কোন ঠাইত? যোৰহাট হাবিচুকত। হাবিচুকত। আপুনি কি কৰে? মই গাড়ী চলাওঁ। গাড়ী চলায়। আজি আপুনি ইয়াত খেললৈ আহিলে? খেললৈ। কাৰ বাবে আহিলে? আপুনি নিজে খৰচ কৰি আহিছে নে কি? না, তেওঁলোকৰ আশীৰ্বাদে। তেওঁলোক মানে মোৰ মালিক কিজন, মালিকৰ ল'ৰা। মালিকৰ ল'ৰা। তেওঁৰ নাম কি? সুমন কুমার দাস। সুমন কুমার দাস আৰু সৌৰভ কুমার দাস, হয়, এই দুজন ল'ৰা। আপুনি খেল বহুত ভাল পায়? বহুত ভাল পাওঁ। মানে কাৰ সাপোর্টার আপুনি বেছি? এতিয়াতো মই ৰিয়েল পা আমাৰ অসমৰ সাপোর্টার। আপুনি ক্রিকেট খেল কেতিয়াৰ পৰা চাইছে? এ মই সৰু পৰা চাইছো। সৰু পৰা চাইছে। কিন্তু আপুনি ইয়ালে আহিবলৈ মানে টকা পইচা নাথাকে? নাই নাই নাই। আপুনি তেওঁলোকৰ বাবে আজি কৃতজ্ঞ? কৃতজ্ঞ মই। মই বহুত আনন্দ। বহুত আনন্দিত। তেওঁলোকৰ কাৰণে আজি আহি ইয়াত উপস্থিত আছো। ইয়াত আহি উপস্থিত হৈছো মই। নহলে আপুনি আহিবলৈ আহিবলৈ আশা আশা হৈ থাকিলে হয়। আশা হৈ থাকিলে ভাল পাইছো আপোনাক, ভাল লাগিলে। আপুনি খেল চাওক ভালকৈ, যিহেতু খেল আৰম্ভ হ'ব কিছু সময় পিছতে। তেওঁলোকে এইটো চাব পাব। অঁ, নিশ্চয় নিশ্চয় নিশ্চয়। আৰু মই যোৰহাটৰ পৰা আহিছোঁ। যোৰহাটৰ পৰা ৰিয়ান পৰাগৰ খেল চাম বুলি আহিছোঁ। চাম বুলি আহিছোঁ। আৰু যোৰহাটৰ পৰা মই ডাচ এণ্ড কোম্পানী পাইছোঁ। মোৰ মানে ডাচ এণ্ড কোম্পানী মালিকজন ল'ৰা সৌৰভ কুমাৰ দাস, সুমন কুমাৰ দাস, তেওঁলোকৰ আশীৰ্বাদত মই খেলটো চাবলৈ আহিছোঁ। তেওঁ আশীৰ্বাদ চাবলৈ আহিছে? অঁ, কেনেকৈ মই আহিবলৈ ইয়াত শক্তি নাই, শক্তি নাই, তেনেকৈ শক্তি নাছিল। কি আপুনি কৰে কি? মই গাড়ী চলাওঁ। গাড়ী চলায়? অঁ, এতিয়া চলাওঁ। খেল খেলৰ প্ৰতি বহুত ইণ্টাৰেষ্ট, আগত বহুত ইণ্টাৰেষ্ট, সৰুৰ পৰা ইণ্টাৰেষ্ট, সৰুৰ পৰা ইণ্টাৰেষ্ট। আৰু বিশেষকৈ এইখন কাৰ কাৰ প্লেয়াৰ কোন ভাল লাগে আপোনাৰ? মোক ৰিয়ান পৰাগ হ'লে মোৰ অসমৰ কাৰণে মোৰ নাম গৌৰৱ। গৌৰৱ। এই মুহূৰ্তত এগৰাকী বিশেষ ব্যক্তি মোৰ সৈতে আছে, যিগৰাকী ব্যক্তি হৈছে তেওঁ ঘৰ হৈছে যোৰহাটত, আৰু তেখেত এগৰাকী পেছাত গাড়ী চালক, আৰু তেখেতৰ ইয়াত গুৱাহাটীত আহি ক্ৰিকেট খেল চাবলৈ তেওঁৰ হাতত টকা পইচা নাই, কিন্তু তেওঁক অন্য এগৰাকী বিশেষ ব্যক্তিয়ে তেওঁক সহায় কৰিছে, যাৰ বাবে ৰিয়ান পৰাগৰ খেল চাবৰ বাবে আহি গুৱাহাটীত উপস্থিত হ'ব পাৰিছে। তেওঁৰ পৰা পোনে পোনে সমগ্ৰ কথাখিনি জানিবলৈ চেষ্টা কৰিম। আপোনাৰ নামটো প্ৰথম জানিম? ৰূপম বাছফৰ। ৰূপম বাছফৰ, আপুনি ক'ত, ঘৰ ক'ত আপোনাৰ? মোৰ যোৰহাটত। যোৰহাটৰ কোন ঠাইত? যোৰহাট হাবিচুকত। হাবিচুকত। আপুনি কি কৰে? মই গাড়ী চলাওঁ। গাড়ী চলায়? আজি আপুনি ইয়াত খেললৈ আহিলে? খেললৈ। কাৰ বাবে আহিলে? আপুনি নিজে খৰচ কৰি আহিছে নে কি? না, তেওঁলোকৰ আশীৰ্বাদে। তেওঁলোক মানে মোৰ মালিক কিজন, মালিকৰ ল'ৰা। মালিকৰ ল'ৰা। তেওঁৰ নাম কি? সুমন কুমাৰ দাস। সুমন কুমাৰ দাস আৰু সৌৰভ কুমাৰ দাস, হয়, এই দুজন ল'ৰা। আপুনি খেল বহুত ভাল পায়? বহুত ভাল পাওঁ। মানে কাৰ সাপোর্টার আপুনি বেছি? এতিয়াতো মই ৰিয়েল পা আমাৰ অসমৰ সাপোর্টার। আপুনি ক্ৰিকেট খেল কেতিয়াৰ পৰা চাইছে? এ মই সৰু পৰা চাইছো। সৰু পৰা চাইছে। কিন্তু আপুনি ইয়ালে আহিবলৈ মানে টকা পইচা নাথাকে? নাই নাই নাই। আপুনি তেওঁলোকৰ বাবে আজি কৃতজ্ঞ? কৃতজ্ঞ মই। মই বহুত আনন্দ। বহুত আনন্দিত। তেওঁলোকৰ কাৰণে আজি আহি ইয়াত উপস্থিত ইয়াত আহি উপস্থিত হৈছো মই। নহ'লে আপুনি আহিবলৈ আহিবলৈ আশা আশা হৈ থাকিলে হয়। আশা হৈ থাকিলে ভাল পাইছো আপোনাক, ভাল লাগিলে। আপুনি খেল চাওক ভালকৈ, যিহেতু খেল আৰম্ভ হ'ব কিছু সময় পিছতে। তেওঁলোকে এইটো চাব পাব। অঁ, নিশ্চয় নিশ্চয় নিশ্চয়। আৰু এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।